Welcome everyone. যিহেতু আপোনালোকক আগতে মই 2022 এণ্ড ইভালুৱেশ্যন 4th semester paper S4.2 that is diversity, gender and inclusive education paper খনৰ এটা question analysis এটা লৈ আহিছিলোঁ as per comment আজি মই 2023 এণ্ড ইভালুৱেশ্যন 4th semester একেখন পেপাৰৰে এটা ভিডিও লৈ আহিছোঁ আৰু ইয়াৰ ফাৰ্ষ্ট কুৱেশ্যন হিচাপে যিখিনি 1 মাৰ্কছৰ কুৱেশ্যন থাকে ইয়াতো একেই আছে পাঁচটা কৰিব লাগিব 1 মাৰ্কছ ইচ সো ফাৰ্ষ্ট কুৱেশ্যনটো আছে which type of learning disability is meant by dysgraphia dysgraphia হৈছে trouble with writing আৰু spelling যেহেতু বাচ্চাটোৱে লিখাত বা স্পেলিংটো লিখাত অলপমান অসুবিধা পায় হেতু এটা টাইপ অফ লাৰ্নিং ডিসেবিলিটিতে পৰে হেতুকে কয় ডিসগ্ৰাফিয়া আৰু বেলেগ বেলেগ ধৰণৰ আছে ডিসলেক্সিয়া আছে যেটোৱে পঢ়া বা এটা ল্যাঙ্গুৱেজ টু ৰিক্ৰিয়েট কৰাত অকমান প্ৰবলেম কৰিব পাৰে ডিসক্যালকুলিয়া আছে যেটোৱে ম্যাথছ ৰিলেটেড ডিফিকাল্টিজ ফেস কৰিব পাৰে নেক্সট আৰু ভিজুৱেল প্ৰসেসিং ডিসঅৰ্ডাৰ আছে যেনেকৈ আমি আগৰ পেপাৰখনতো কিছুমান এনেকুৱা ধৰণৰ ডিসেবিলিটি বিষয়ে পঢ়িছোঁ নহয় জানো কিন্তু এই লাৰ্নিং ডিসেবিলিটি ভিতৰত ডিসলেক্সিয়া ডিসগ্ৰাফিয়া ডিসক্যালকুলিয়া বহুত বেছি ইম্পৰ্টেণ্ট হয় আপোনালোকে এই গোটেই তিনটাই বিশেষভাৱে জানি থোৱাটো দৰকাৰ কাৰণ প্ৰত্যেক বছৰে দেখা যায় ইয়াৰ পৰা এটা কুৱেশ্যন নেক্সট কুৱেশ্যনটো হৈছে বি what is indicated by exclusion in education আমি যদি জাস্ট টার্মটো এক্সক্লুশন টার্মটো বুজায় কি এক্সক্লুড কৰা মানে অতৰাই ৰখা আৰু এডুকেশ্যনৰ ক্ষেত্ৰত এক্সক্লুশন ইণ্ডিকেটস দ্য ডেনিয়েল অফ মানে দ্য এক্সক্লুশন অফ ষ্টুডেণ্টছ এছেছ টু লাৰ্নিং ষ্টুডেণ্টক লাৰ্নিঙৰ পৰা আঁতৰাই ৰখা হয় বা পাৰ্টিচিপেশ্যনৰ পৰা আঁতৰাই ৰখা হয় বেছড অন দেয়াৰ আনএক্সপেক্টেড বিহেভিয়াৰ বা ডিসেবিলিটি হ'ব পাৰে ছ'চিঅ' ইকনমিক ষ্টেটাছো হ'ব পাৰে আৰু ভেৰিয়াছ ৰিজনছ আৰু কজো হ'ব পাৰে যেটো কাৰণে এডুকেশ্যন সেক্টৰটোত ষ্টুডেণ্টক এক্সক্লুড কৰি ৰখা হয় নেক্সট কুৱেশ্যনটো দিয়া হৈছে ষ্টেট ওৱান ডিফাৰেন্স বিটুইন ইকুৱালিটি এণ্ড ইকুইটি এইটো আগৰ কুৱেশ্যন পেপাৰখনতো আছিলে নহয় জানো যেহেতু আমি তেতিয়া ডিছকাছ কৰিছিলোঁ যে ইকুৱালিটি হৈছে মানে প্ৰভাইডিং এভৰিৱান দ্য অপৰচুনিটি ওকে সবকে সমান চকুৰে চোৱাটোকে আমি ইকুৱালিটি বুলি ক'ব পাৰোঁ আৰু ইকুইটি হৈছে যাক যেনেকৈ ধৰণে লাগে হেতু অনুপাতে ৰিসোৰ্স আৰু নিডছ প্ৰভাইড কৰাটো কি হয় ইকুইটি যেটোক আমি ইকুইটি অসমীয়াত আমি সমতা বুলি কওঁ আৰু আগতে ৰিপিটেড কুৱেশ্যন আৰু এটা আমি ইয়াত পাইছোঁ ফ্ৰম which year sexual harassment of women at workplace prevention prohibition redressal act came into force in Indiaত কেতিয়া sexual harassment of women at workplace actটো কেতিয়া মানে ক্ৰিয়েট কৰা মানে ফোৰ্সত আহিছিল ইণ্ডিয়াত হেতু বিষয় লিখিব লাগে ইণ্ডিয়াত 2013ত আহিছিল আমি লাষ্ট পেপাৰখনত যিখন 2022 পেপাৰ আছে তাত এটা লং কুৱেশ্যন আহিছিল এটোৰ ওপৰত হেতু ভিডিও চালেও আপোনালোকে ইয়াৰ আনসাৰটো ইন ডিটেইলছ পাই যাব যেহেতু ইয়াত আমাক 1 মাৰ্কছৰ কাৰণে সুধিছে তো আমি 1 মাৰ্কছৰ কাৰণে 2013 বুলি লিখিলে যথেষ্ট নেক্সট কুৱেশ্যন দ্যাট ইজ 1E state one cause of hearing impairment আমি আনসাৰটো লিখিব পাৰো one cause of hearing impairment is exposure to loud noise over a prolonged period তাৰমানে বেছি দেৰিলৈকে এটা জোৰ মাইকৰ ওচৰত যদি আমি ৰৈ থাকো হয়নে তো এটো প্ৰবলেম হ'ব পাৰে হিয়াৰিং ইম্পেয়াৰমেন্ট আমি আগৰ পেপাৰখনত পাইছিলোঁ ভিজুৱেল ইম্পেয়াৰমেন্ট হিয়াৰিং ইম্পেয়াৰমেন্ট হৈছে যে কাণেৰে অকমান কমটি শুনা বা কাণেৰে একেবাৰে নুশুনা নেক্সট আছে আপোনালোকৰ টুত আছে শৰ্ট নোট ৰাইট শৰ্ট নোটছ এটো আছে patriarchal and matrilineal society matrilineal society বিষয়ে আমি কৈছিলোঁ patriarchal society বিষয়ে কৈছিলোঁ পিতৃপ্ৰধান মাতৃপ্ৰধান নহয় জানো সো পিতৃপ্ৰধানত কি হয় মেল জনৰ ডমিনেটিং পাৱাৰ বা মেল জনৰ পাৱাৰটো বেছি দেখায় আৰু matrilinealত বা matriarchalত কি হয় যে উইমেনৰ পাৱাৰটো বেছি দেখা যায় তাত নেক্সট শৰ্ট নোটটো দিয়া হৈছে বি children with special needs আমাৰ আগৰ পেপাৰখনৰ কুৱেশ্যনই হয়তো চিলড্ৰেন উইথ স্পেচিয়েল নিডছ এটা চিলড্ৰেন উইথ স্পেচিয়েল নিডছৰ এটা শৰ্ট নোট লিখিব লাগে আমি এইখিনিত এটা CWSN বা চিলড্ৰেন উইথ স্পেচিয়েল নিডছ কাক কয় য'ত ইণ্ডিভিজুৱেল এজনে স্পেচিয়েলাইজ ছাপোৰ্ট বা ছাৰ্ভিচ লাগে ইন অৰ্ডাৰ টু
develop their learning capacity or in order to address their physical challenges nizor bahut dhoroner samasya CWSN lora bachchar thakibo pare so hibilakok challenge ba physical challenge physically teoluk unfit hobo pare ba learning or khetroto hobo pare so hekhini lora soleke ami CWSN buli kobo paro আৰু এই CWSNৰ ক্ষেত্ৰত বহুত ধৰণৰ ডিসেবিলিটি আহিব পাৰে ফিজিক্যাল ডিসেবিলিটি ইমোশনাল ডিস্টাৰবেন্সেস হ'ব পাৰে বা কমিউনিকেশ্যন প্ৰবলেম হ'ব পাৰে লাৰ্নিং ডিসেবিলিটি হ'ব পাৰে হেবিলাকো আমি এক্সাম্পল হিচাপে ইয়াত দিব পাৰো নেক্সট কোৱেশ্চনটো আছে সিম্পটমস অফ লাৰ্নিং ডিফিকাল্টিজ অফ ষ্টুডেন্টস যেটা আমাৰ ফাৰ্স্ট কোৱেশ্চনটো আছিল লাৰ্নিং ডিসেবিলিটি বিষয় নহয় জানো তাতে মই অলপমান কৈ দিছিলো আপোনালোকক যে লাৰ্নিং ডিসেবিলিটি কেইবাটাও ধৰণৰ থাকে আমি যেটো ডিসগ্ৰাফিয়া পাইছিলো হেতু বিষয়ে আমি লিখিব পাৰো তাত কি দিছিল স্পেলিংৰ প্ৰবলেম হয় নহয় জানো স্পেলিংৰ প্ৰবলেম হয় নেক্সট আছে ৰাইটিংৰ প্ৰবলেম হয় তাত ক্যালকুলিয়া আছে যত ম্যাথমেটিক্যাল সলিউশনস বিলাক বা ম্যাথমেটিক্যাল প্ৰবলেমস বিলাক কৰিব নোৱাৰে ডিসগ্ৰাফিয়া আছে ডিসলেক্সিয়া আছে ডিসলেক্সিয়াটো আমি লিখিব পাৰো যত তেওঁলোকৰ ল্যাঙ্গুৱেজ একমোডেট কৰাত প্ৰবলেম হয় হয়নে লাৰ্নিং প্ৰবলেম হয় ৰিড কৰিব নোৱাৰে okay so ebilake hoise symptoms of learning difficulties of a student a social interaction to hobo pare আৰু সবতকে ইম্পৰ্টেন্টলি তেওঁলোকৰ সিম্পটমস to আমি বেছিকে কেতিয়া আইডেন্টিফাই কৰিব পাৰো যেতিয়া তেওঁলোকে নৰ্মেল এটা বাচ্চাতকে তেওঁলোকৰ লাৰ্নিং এবিলিটি to হেতু এজৰ অনুসাৰি কম থাকে যেটো এক্সপেক্টেড যেটো এজ বা লাৰ্নিংৰ ক্ষেত্ৰত যেটো আমি বাচ্চাৰ ক্ষেত্ৰত এক্সপেক্ট কৰো যে 5 বছৰৰ ভিতৰত হি ভাল ধৰণে কথা ক'ব পাৰিব এই কথাখিনি যে এক্সপেক্টেশনস ৰাখো জুনে ক'ব নোৱাৰে হি কিহত পৰে এই লাৰ্নিং ডিসেবিলিটিত পৰে Next question to question number 3 what is inclusive education write any two principles of inclusive education inclusive education ki hoy educating all student in a common learning environment hoy তেওঁলোকৰ কোনো ধৰণৰ ডিফাৰেন্সেস নোসোৱা কৈ তেওঁলোকক সেম লাৰ্নিং এনভায়ৰনমেন্টত শিকিবলৈ সুবিধা দিয়াটোকে ইনক্লুসিভ এডুকেশন বুলি কোৱা হয় আৰু ইয়াৰ দুটা প্ৰিন্সিপালৰ বিষয় যেহেতু লিখিবলৈ দিয়া হৈছে ফাৰ্স্ট টু আপোনালোকে লিখিব পাৰিব ইকুৱেল অপৰচুনিটিজ য'ত তেওঁলোকক সকলো মানে কোৱালিটি এডুকেশ্যন প্ৰভাইড কৰে আৰু সকলো ধৰণৰ বাচ্চাৰ লগত একেলগতে একেটা লাৰ্নিং এনভায়ৰনমেন্টত দিয়ে মানে শিক্ষাটো একে দিয়ে কিন্তু ষ্টুডেন্টখিনি হয়তো বেলেগ থাকিব পাৰে হেতুকে কয় ইনক্লুসিভ তো আমি ফাৰ্স্ট পইণ্টটো লিখিব পাৰো ইকুৱেল অপৰচুনিটি বুলি লিখিব পাৰো নেক্সট যেহেতু দুটা প্ৰিন্সিপাল লিখিব দিছে নেক্সট আপোনালোকে পাৰ্টিসিপেশনস এন্ড বিলংগিং লিখিব পাৰে য'ত এক্টিভ পাৰ্টিসিপেট কৰিব পাৰে বাচ্চাই ক্লাছৰুম এক্টিভিটিজ বিলাকৰ আৰু এটা সেন্স অফ বিলংগিংনেছো ক্ৰিয়েট কৰিব পাৰে টুৱাৰ্ডছ দ্য স্কুল কমিউনিটি স্কুলৰ প্ৰতি যেটো আকৰ্ষণ তেওঁলোকৰ হেতু বৃদ্ধি পাব পাৰে Next question number 4 discuss three features of PWD Act 2013 আমি ইয়াত কি লিখিব লাগে ফিচাৰ্স খিনি লিখিব লাগে PWD Act 2016 ৰ ওপৰত that is persons with disability তেওঁলোকৰ rights of persons with disability Act 2013 ৰ বিষয়ে আমি তাৰ ফিচাৰ্স বিলাক লিখিব লাগে যেহেতু ইয়াত 3 নম্বৰ আছে আমি তিনটা ফিচাৰ্স লিখিব পাৰো ফাৰ্স্ট আপোনালোকে লিখিব পাৰে ক্যাটাগৰিজ ইনক্ৰিজ দ্য ক্যাটাগৰিজ অফ ডিসেবিলিটি ফাৰ্স্ট ৰেকগনাইজ কৰা হৈছিল 7টা এতিয়া 21টা ডিসেবিলিটি ৰেকগনাইজ কৰিলে লাইক অটিজম cerebral palsy chronic neurological condition and specific learning disability যোনখিনি dyslexia dysgraphia পৰে হেবিলাক আমি specific learning disabilities so মানে তেওঁলোকৰ যিবিলাক disability categories হেবিলাক ইনক্ৰিজ কৰিলে ফাৰ্স্ট ফিচাৰটো নেক্সট হৈছে reservation in education and employment আমি আজিকালি বহুত দেখিছো যে তেওঁলোকৰ reservations থাকে PWD reservations থাকে মানে হায়াৰ এডুকেশনৰ কাৰণে বা গভৰ্নমেন্ট জবছৰ কাৰণে আপোনালোকে নেক্সট পইণ্টটো লিখিব পাৰে reservation in education and employment এডুকেশনৰ সেক্টৰটো থাকে আৰু এমপ্লয়মেন্টৰ ক্ষেত্ৰটো থাকে নেক্সট আছে accessibility to standards example আমি যদি এটা পাবলিক সার্ভিস লও পাবলিক গাড়ী সার্ভিস লও বা তেনেকুৱা ধৰণৰ বাস বিলাকতো আমি দেখিছো যে PWD মানুহৰ কাৰণে এটা সিট ৰিজাৰ্ভ থাকে নহয় জানো বা পাবলিক বা প্ৰাইভেট স্পেসেস কিছুমান তেওঁলোকক দিয়া হয় তেওঁলোকক কমিউনিকেশ্যন টেকনলজিজ কিছুমান দিয়া হয় ইনফ্ৰাষ্ট্ৰাকচাৰছ বিলাক দিয়া আজিকালি প্ৰায় স্কুলত আমি সিৰি নেদেখো এটা মানে হুইলচেয়াৰ চলাবৰ পৰা হেখিনি এই যেটো স্ল্যান্টিং ষ্টেয়াৰকেজ দিয়া হয় হুইলচেয়াৰ কাৰণে হেতু কি হয় হেতু এ পাৰ্ট অফ ইনক্লুসিভিটি নহয় জানো সো দে আৰ ফৰ PWD person according to Act 2016 ৰ মতে যিখিনি ফিচাৰ্স দিয়া আছে তাৰ অলমোষ্ট আমি তিনটা ফিচাৰ্স ডিসকাস কৰিলুৱে সো আৰু তেওঁলোকক সাইন ল্যাঙ্গুৱেজৰ ট্ৰেইনিংও দিয়া হয়
Okay, আৰু ইভেন এডুকেশ্যনৰ স্পেচিয়েল এডুকেটৰ্ছ কিছুমান এপইণ্ট কৰা হৈছে তেওঁলোকৰ এডুকেশ্যনৰ কাৰণে সেইবিলাক পইণ্টো আপোনালোকে এড কৰিব পাৰে নিউ পলিচিছবিলাক ক্ৰিয়েট হৈ আছে তেওঁলোকৰ কাৰণে সেইবিলাক পইণ্ট আপোনালোকে এড কৰিব পাৰে Question number 5. What are the areas covered by the Protection of Women under Domestic Violence Act 2005? Discuss. Protection of Women Right under Domestic Violence Act 2005 on কেনেকুৱা ধৰণৰ এৰিয়াজ বিলাক কভাৰ আপ কৰা হৈছে তাৰ বিষয়ে আমি এই কোৱেশ্চনটোত আলোচনা কৰিম যদি আমি ডমেষ্টিক ভায়োলেন্স এক্ট বুলি কোৱা লাগে ফাৰ্ষ্টটো আহিব ফিজিক্যাল এবিউজ তাৰ মানে কোনো ধৰণৰ বডিলি হাৰ্ম বা কোনো ধৰণৰ থ্ৰেটনিং দিব নোৱাৰিব Next is a sexual abuse both in their home as well as outside at workplace. Ami workplace aru eta answer jehetu ami 1 marks otat likhisilu nohoy jano. Next ami likhibo par verbal and emotional abuse jot ami humiliation koribo nwaru ba eko dhonor namere ami telokok insult koribo nwaru. Okay, jitue telokor mental condition to deteriorate kori dia ba emotional sufferings ভুগে তেওঁলোকে সো তেনেকুৱা ধৰণৰ এৰিয়াজ বিলাকো কভাৰ আপ কৰা হয় আৰু নেক্সট হৈছে ইকনমিক এবিউজ বুলি ক'ব পাৰো য'ত ইকনমিক বা ফাইনান্সিয়েল ৰিসোৰ্স বিলাকৰ পৰা তেওঁলোক আঁতৰত থাকে ওকে য'ত তেওঁলোকৰ কোনো ধৰণৰ কন্ট্ৰোল নাথাকে ওভাৰ ফাইনান্সিয়েল ৰিসোৰ্সেস য'ত তেওঁলোকে সৰু মানে ইকনমিক ইস্যুজ কিছুমানত ভুগিব লগা হয় সেইবিলাকো এটা টাইপ অফ কি হয় এবিউজ আৰু তেনেকুৱা ধৰণৰ এৰিয়াজ বিলাকো এই ডমেষ্টিক ভায়োলেন্স এক্টৰ আন্ডাৰত কভাৰ আপ কৰা হৈছে আৰু এটা কথা মনত ৰাখিব যে দ্য প্ৰটেকশ্যন এক্ট অফ উইমেন ফ্ৰম ডমেষ্টিক ভায়োলেন্স এক্ট 2005 অকল যে এগৰাকী মাইকী মানুহ যে তেওঁ অকল কাৰবাৰ যে ৱাইফ হ'ব লাগিব তেনেকুৱাই নহয় ইনক্লুডিং সিষ্টাৰ্ছ মাদাৰ্ছ ডটাৰ লিভ ইন পাৰ্টনাৰ্ছ সকলোকে ইয়াত মানে উইমেন যদি হয় সকলোকে ইয়াত ইনক্লুড কৰিব পাৰি Next question number 6 What type of school curriculum is supported by inclusive education explain Inclusive education কেনেকুৱা ধৰণৰ স্কুলৰ টাইপ অফ কাৰিকুলাম তেওঁলোকে সাপোৰ্ট কৰে তাৰ বিষয়ে এই আনসাৰটো আমি লিখিব লাগে First point to আমি লিখিব পাৰিম যে এটা flexible supports a flexible and adaptable school curriculum য'ত এটা ডাইভাৰ্সিভ লাৰ্নিং নিডছ অফ অল ষ্টুডেণ্ট ফুলফিল কৰিব পাৰি এক্সাম্পল যেহেতু আমাৰ যেটো ইনক্লুসিভ এডুকেশ্যনৰ বিষয়ে কোৱা হৈছিল তাত বিভিন্ন ধৰণৰ ষ্টুডেণ্ট বাট এটাই লাৰ্নিং এনভাইৰনমেণ্ট মানে সকলোকে একে ধৰণে পঢ়ুৱা হয় নহয় জানো সো তাত আমি কিছুমান কাৰিকুলাম কিছুমান সাপোৰ্টিভ কাৰিকুলাম কিছুমান ল'ব লাগিব ফাৰ্স্ট অফ অল আমি যেটো কলো ফ্লেক্সিবিলিটিটো থাকিবই লাগিব যেহেতু গোটেই ষ্টুডেণ্টখিনি সমান নহয় তাত Next differentiate instructions হ'ব পাৰে বিভিন্ন ধৰণৰ টিচিং মেথড য'ত আমি এটো আমি ভাবি ল'ব পাৰিম যে মই যদি এটো ফৰ্মেটত বুজাও যে গোটেইখিনি ষ্টুডেণ্টে বুজি পাব Next is a universal design for learning যেটো আমি UDL বুলি আমি ক'ব পাৰো তো multiple means of engagement representation actions আমি এটো চাব লাগিব যে গোটেই লাৰ্নাৰ খিনিয়ে এসেস কৰিব পাৰিছে না গুটে লাৰ্নিং খিনি কাৰিকুলামৰ লগত ইন্টাৰেক্ট কৰিব পাৰিছে না এটো আমি UDL ৰ হেল্পত আমি চাব পাৰিম আৰু এটা ইম্পৰ্টেন্ট হৈছে মিনিংফুল কন্টেন্ট য'ত তেওঁলোকে ৰিয়েল লাইফৰ লগত ৰিয়েল লাইফ এক্সপেৰিয়েন্সৰ লগত কালচাৰাল বেকগ্ৰাউণ্ডৰ লগত তেওঁলোকে যাতে কানেক্ট কৰিব পাৰে যেহেতু হে ষ্টুডেণ্টখিনি ইনক্লুসিভিটিত কি হয় হে ষ্টুডেণ্টখিনি বেলেগ ধৰণৰ বেকগ্ৰাউণ্ডৰ পৰা আহে হয়তো ইডাৰ ইকনমিক সোশিও ইকনমিক বেকগ্ৰাউণ্ড অৰ মানে কালচাৰাল বেকগ্ৰাউণ্ড সকলোৱে যেহেতু বেলেগ থাকে তেওঁলোকে ৰিয়েল লাইফ সিচুৱেশ্যন বা এক্সপেৰিয়েন্সৰ লগত তেওঁলোকে যাতে ৰিলেট কৰিব পাৰে তেনেকৈ ধৰণে আমি তেওঁলোকৰ কন্টেন্টবিলাক প্ৰিপেয়াৰ কৰিব লাগে Next question number 7 What are the different forms of classroom diversity How a teacher can manage these diversities in a classroom discuss যেহেতু আগৰ বছৰো এই ডাইভাৰ্সিটি ওপৰত কোৱেশ্চনটো আহিছিল 2023 টো আহিছে 22 টো আহিছে ওকে সো এটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন বুলি আমি ধৰিব পাৰো সো ইয়াত দিয়া আছে what are the different forms of classroom diversity কেনেকুৱা ধৰণৰ ক্লাছৰুম ডাইভাৰ্সিটি থাকিব পাৰে কাৰবাৰ লাৰ্নিং ষ্টাইলছত ডাইভাৰ্সিটি থাকিব পাৰে সোশিও ইকনমিক বেকগ্ৰাউণ্ডৰ ডাইভাৰ্সিটি থাকিব পাৰে তেওঁলোকৰ বিভিন্ন ধৰণৰ ফ্যামিলি ইনকাম থাকিব পাৰে ৰিসোৰ্সেস এক্সপেৰিয়েন্সেস থাকিব পাৰে কালচাৰাল বেকগ্ৰাউণ্ড বেলেগ হ'ব পাৰে ল্যাঙ্গুৱেজ ট্ৰেডিশন ভ্যালুজ বিলিভস এবিলাকো বেলেগ হ'ব পাৰে এবিলিটি এণ্ড ডিসএবিলিটি বিলাকো বেলেগ হ'ব পাৰে মানে কগনিটিভ বা ফিজিক্যাল বা সেন্সৰি এবিলিটি ওপৰতো ডিপেন্ড কৰে আৰু তাৰ পিছৰ কোৱেশ্চনটো আমাক সুধিছে How a teacher can manage this diversity in a classroom as a teacher indirectly যদি আমি as a teacher আপুনি কি কৰিব
in order to manage the diversity in a classroom. প্ৰথমতেতো আমি ইনষ্ট্ৰাকশ্যন ডিফাৰেঞ্চিয়েশ্যনটো আনিব লাগিব য'ত আমি টিচিং মেথডবিলাক আমি অকণমান ক্ৰিয়েটিভ ৱেত আমি প্ৰডিউচ কৰিব লাগিব য'ত ইণ্ডিভিজুৱেলৰ নীড অনুসৰি তেওঁলোকে একুৱায়াৰ কৰিব পাৰে আৰু আমি ইনক্লুচিভ ক্লাছৰুম এনভাইৰনমেণ্ট এটা ক্ৰিয়েট কৰিব লাগিব য'ত আমি এইটো প্ৰুভ কৰিব লাগিব যে সকলো ধৰণৰ ষ্টুডেণ্টে একেলগতে পঢ়িব পাৰে বা শিকিব পাৰে সেই ফ্লেক্সিবিলিটিটো আমি ৰাখিব লাগিব কোলাবৰেটিভ লাৰ্ণিংটো আমি প্ৰমোট কৰিব লাগিব য'ত পিয়াৰ ইণ্টাৰেকশ্যন হ'ব গ্ৰুপ ৱৰ্ক হ'ব টিম ৱৰ্ক হ'ব য'ত ষ্টুডেণ্ট এজনে আন এজন ষ্টুডেণ্টৰ ষ্ট্ৰেংথৰ বিষয়ে গম পাব বা কোনে কি কাম ভালকৈ কৰিব পাৰে তাৰ বিষয়ে গম পাব বিভিন্ন ধৰণৰ আমি টিচিং ষ্ট্ৰেটেজিজবিলাক ব্যৱহাৰ কৰিব পাৰোঁ এক্সাম্পল ডিছকাশ্যন এক্টিভিটি মেথড ভিজুৱেল এইডছ আমি ব্যৱহাৰ কৰিব পাৰোঁ আৰু ছাপোৰ্ট কিছুমান প্ৰভাইড কৰিব পাৰোঁ টেকন'লজিকেল ছাপোৰ্ট হ'ব পাৰে বা বেলেগ ধৰণৰ মানে তেওঁলোকৰ দৰকাৰী অনুযায়ী কিছুমান ছাপোৰ্ট আমি প্ৰভাইড কৰিব চেষ্টা কৰিব লাগে যাতে লাৰ্ণিংটো সেই ডিজেবল বা সেই ডাইভাৰ্চিটিখিনিক যাতে নেওচি যাতে লাৰ্ণিংটো যাতে ছাকচেছফুল হ'ব পাৰে তাৰ ওপৰত আমি নিজৰ প্ৰচেষ্টা চলাব লাগে যিহেতু আমাক এইটো কুৱেশ্যনত এইখিনি বিষয়ে সোধা হৈছিলে যে ক্লাছৰুমৰ ডাইভাৰ্চিটি কেনেকুৱা ডিফাৰেণ্ট ফৰ্মছ আছে বা কি কি কৰিব পাৰি অলমষ্ট গোটেই পইণ্টখিনি আপোনালোকক কোৱা হ'ল চ' আজি ভিডিঅ'টোত ইমানখিনি আছিল থেংক ইউ